আৰু কোনোবা আপোনালোকে যদি চাই যদি এইখিনি এনেধৰণৰ মই ভাৰতবৰ্ষৰ অন্য প্ৰেক্ষাপটলৈ নগৈ যদি অসমত যাওঁ আপোনালোকৰ বয়সটো কম কাৰণে আপোনালোকে দেখা নাই এটা সময় আছিল যে আলফাই আল্টিমেডাম দিছিল যে ইমান তাৰিখৰ ভিতৰত যদি কংগ্ৰেছ নেৰে হত্যা কৰা হব সেই সময়ত লেখন লাহনৰ নিচিনা সৎ ব্যক্তিক প্ৰাক্তন বিধায়কক এঘাৰ টকা পকেটত লৈ থকা অৱস্থাত লখিমপুৰত আলফাই গুলীয়াই মাৰিছিল ৰঞ্জিত বৰুৱা প্ৰধে যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল কংগ্ৰেছ কৰি থকা অৱস্থাতো বৰপেটাত গুলীয়াই হত্যা কৰিছিল বহুতে এনেধৰণেৰে আলফাৰ ভয়ত কংগ্ৰেছ এৰি গুচি গৈছিল এশ ছাব্বিশজন কেণ্ডিডেট পাবৰ কাৰণে কংগ্ৰেছৰ বহু অসুবিধা আছিল পৰিৱেশ কৰি সেই সময়ৰ শাসকসকলে ৰাইজৰ বিপৰীতে কাম কৰাৰ কাৰণে আকৌ কংগ্ৰেছক আঁকোৱালি ললে উনৈশ একানব্বৈ চনত হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ নেতৃত্বত আমি চৰকাৰ গঠন কৰিছিলো তাৰ পৰৱৰ্তী সময়ত আকৌ ছিয়ানব্বৈত যেতিয়া প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বত চৰকাৰ হল তাৰ পৰৱৰ্তী সময়তো বিভিন্ন ধৰণৰ অভাৱ অভিযোগ কৰ্মচাৰীয়ে দৰমহা নোপোৱা বিভিন্ন ধৰণৰ কথা বতৰা কাৰণে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নকৰা এনেধৰণৰ কথা বতৰা কাৰণে সেই সময়ৰ চৰকাৰখনক বাদ দি বিভিন্ন হেঁচাৰ পিছতো কংগ্ৰেছ দলৰ চৰকাৰে আঁকোৱালি লৈছিল আজি আপোনালোকে যিসকল বিধায়ক যোৱাৰ কথা কৈছে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই গাড়ী চলাই থাকি ময়ো বাওঁফালে বহি সেই সময়তো বিজেপিৰ বহুত বিধায়কক আমি লৈ আনিছিলো কিন্তু এই কথা বতৰাবিলাক ৰাইজে বেয়া পাইছিল কাৰণেই আজি কংগ্ৰেছৰ এই দশা হ'ল বুলি আমি ভাবিছোঁ গতিকে ৰাইজৰ ভোট দিয়া বিধায়কসকল যদি আমি গুচি যাওঁ আজি যদি মই বেলেগ দললৈ যোগ কৰোঁ তেতিয়াহ'লে মোৰ সমষ্টিৰ মানুহখিনি যোৱাটো নুবুজায় গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া বা আমাৰ যিসকল বিধায়ক গৈছে সেইসকলক অনুৰোধ কৰিম যদি কংগ্ৰেছ বেয়া তে হাতৰ চিনত জিকি অহা দলটোক পদত্যাগ কৰি এম এল এ চিটটো ৰিজাইন দি আকৌ ৰাইজৰ ওচৰলৈ আহক তেতিয়াহে বুজিম যে তেওঁলোকে মানুহখিনিক লৈ পেলাই গৈছে নে অকলশৰীয়াকে গৈছে গতিকে এনেধৰণৰ আহ আপোনাৰ আমি যিসকল নিষ্ঠাবান আমাৰ কংগ্ৰেছৰ লোক আছে ৰাইজৰ সহযোগত আমি কংগ্ৰেছ কৰিম আৰু এই অত্যাচাৰী প্ৰফুল্ল কুমাৰ মহন্তক যেনেকৈ বিভিন্ন সময়ত চৰকাৰে চৰকাৰৰ পৰা আঁতৰাইছিল এই অত্যাচাৰী আহ আমাৰ হিমন্ত বিশ্ব শৰ্মা বিৰোধী বিভিন্ন আপোনালোকৰ এতিয়া গাঁৱত আপোনালোকৰ ইয়াত দেখিছো মই খুঁটাবিলাকত লাইট নাই কিন্তু গুৱাহাটীত যোৱাৰ লগে লগে ৰঙা নীলা লাইট মানুহৰ জকমকাই আছে ফূৰ্তি লাগি যায় কিন্তু গাঁৱৰ ছবিত এতিয়া মানুহৰ হাতত টকা পইচা নাই এনেধৰণৰ এটা পৰিৱেশত আজি ধাৰত পোট খাই যোৱা বিভিন্ন সমস্যাই আগুৰি ধৰা এই এই চৰকাৰখনৰ মুৰব্বী হিচাপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি ৰাইজে বেয়া পাইছে এই কথা বতৰা কাৰণেই তেওঁ গোটেই কথাখিনি যাতে ৰাইজে এৰ আলোচনা নকৰে তাৰ কাৰণে এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰিবলৈ বিচাৰিছে যাৰ যোগেদি ৰাইজৰ মনটো বেলেগ ফালে যায় মূল যিবিলাক সমস্যা সেই সমস্যাবিলাকৰ কথা যাতে ৰাইজে পাহৰি থাকে আজিৰ তাৰিখত সকলোতকে আলোচনা হব লাগিছিল যে স্কুল কলেজ বিলাক বন্ধ হৈছে ইয়াতে মই পুৰণি গোদাম এটা ঐতিহাসিক ঠাই এটা সংস্কৃতিবান মানুহ থাকে ইয়াত ইয়াৰ কাষতে আপোনাৰ বহুত স্কুল বন্ধ কৰি দিছে এই স্কুল বিলাকৰ লগত আপোনাৰ আমাৰ এল পি স্কুল বিলাকৰ চৰকাৰৰ এই কম্পিটিশ্যনৰ সময়ত স্কুলবিলাক বন্ধ কৰাটো এটা অশনি সংকেত স্কুল বন্ধ কৰিছে তাৰমানে তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত যিখিনি কাম কৰিব লাগিছিল সেইখিনি কৰা নাই এখন দুখন নহয় ছয় হাজাৰ স্কুল বন্ধ কৰিছে এল পি স্কুল এম ই স্কুল হাই স্কুল এতিয়া আকৌ কলেজ একত্ৰিকৰণ কৰাৰ কথা তেওঁলোকে কৈছিল কলেজ আশীখন ষাঠিখন বন্ধ কৰাৰ কথা কৈছিল এতিয়া ৰাইজৰ হেঁচাত আমি খুব এচেম্বলি ধৰাৰ পিছত আজি অসহায় হিচাপে তেওঁলোকে ক'বলৈ বাধ্য হৈছে যে আমি এতিয়ালৈকে আমাৰ কোনো প্ৰস্তাৱ নাই এতিয়ালৈকেহে নাই গতিকে পৰিৱেশটো খুব বেয়া ধাৰত পোৎ খাই আছে আমি শ্ৰীলংকালে বহুতৰ মনত পৰিছে যে কেইদিনমানৰ আগত খুব পপুলাৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি তাত কিন্তু ৰাইজ সোমাই গৈছিল তেওঁলোকৰ ঘৰত কাৰণ সেই সময়ত অৰ্থনৈতিক অনাটন হৈছিল আৰু এহেজাৰ টকা এক লিটাৰ গাখীৰৰ দাম হৈছিল সেই কথাবিলাক ইয়াত হ'বগৈ নেকি বুলি বিখ্যাত অৰ্থনীতিবিদসকলে সেই ধৰণৰ এটা চিন্তা কৰিছে লিখালেখি কৰিছে মাজৰ পৃষ্ঠাটো সেই কথাখিনি বিধানসভাত আমি সজোৰে কৈছো কিন্তু মুখ্যমন্ত্ৰী ডাঙৰে সেই কথা বতৰাবিলাকত কোনো কাণ হাৰ নাই তেওঁলোকে কিছুমান সাহিত্য সভাৰ মিটিঙতো গৈ ৰাজনীতিৰ কথা শংকৰ সংঘৰ মিটিঙতো গৈ ৰাজনীতিৰ কথা আজি মোৰ স্কুললৈ আহোতে ইয়াৰ স্কুলৰ লোকসকলে মোক কৈছে যে আপুনি আজি ইয়াৰ স্কুলৰ ভিতৰত এ আপোনালোকক মই বাদ দিবলৈ মই কলো যে ইয়াত মই নিদিওঁ কিন্তু আমাৰতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্থান কালপাত্ৰ নহয় য'তেই ত'তে ৰাজনীতি কৰা আৰম্ভ কৰিছে এই কথাবিলাক কিন্তু মানুহৰ গোটেই সচেতন সংস্কৃতিগান মানুহে কিন্তু বেয়া পাইছে

কংগ্ৰেছী বিজেপি কেইটাৰ উৎপাতত অৰিজিনেল নিষ্ঠাবান বিজেপি সকল আজি ভয়তান দূৰবিনেৰে বিচাৰি পোৱা নাযায় সেই লোকসকলক যদি অনুভীক্ষণ যন্ত্ৰ চালেও অৰিজিনেল বিজেপি যিসকলে কংগ্ৰেছৰ শাসনত বিজেপিৰ পতাকাখন লৈ ৰাইজৰ ওচৰত আইছিল যিসকলক বিশ্বাসৰ কাৰণে আমাক বেয়া পালেও বিজেপিক আপোনাৰ সমৰ্থন কৰিছিল সেইসকলক এতিয়া অনুভীক্ষণ যন্ত্ৰৰেও বিচাৰি পোৱা নাযায় কংগ্ৰেছত যিসকলৰ উৎপাত চলিছিল সেই কংগ্ৰেছৰ বিজেপি কেইটাই এতিয়া উৎপাতত এই লোকসকল কোন থাকা